ভাল তটা ভাল তো রাস্তাটা ব্লক খাই গেছে মোর ভাল তটা ব্লক খাই হটলা কানে বহু ভুকাইছ না আমি হটটা সব লাবিলাক এ সাইকেল কোন কোন লাগি এই জন আছে দেখুন খালি ইয়াক এখন সৰু চাইকেল ওচৰতে ডাঙৰ হলে হব এই মাতাম ডাঙৰ মানুহ চলোৱা হয় নে কাটি চাইকেল দিছে থাকে অ হব মুখ্যমন্ত্রী আহিলে সেইকাৰণে ভাল লাগিল। তাৰপিছত মুখ্যমন্ত্রী ভাওনালৈ মাতিছোঁ। তাৰপিছত মুখ্যমন্ত্রীক ধন্যবাদ দিছোঁ আমাক যে চাইকেলখন দিলে। মামা আহিছেনে? নাই, মামা আহিছিলে ইয়ালৈকে। সেইটো কোৱা কাহিনীটো কোৱা তুমি। মামা মামা যে ইয়ালৈ আহিছিলে, তোমালোকে চাইকেল বিচাৰিছিলে সেই কথাটো কোৱা। মামা প্ৰথমতে আহোঁতেনে আমাৰ চবেই মানে হেণ্ডশ্বেক কৰিছিলে। তাৰপিছত হেণ্ডশ্বেক কৰাৰ পিছত আমি সুধিছিলোঁ মামা মামা আপোনাৰ ভালনে? তাৰ মামাই কৈছে ভাল, তহঁতৰ ভালনে এনেকুৱা বাবে আমি ক'লোঁ ভাল। তাৰপিছত মই কৈছিলোঁ মামা আমাৰ সত্ৰ চব ল'ৰা শিশু ল'ৰা আমাৰ সত্ৰ চব ভাই সৰু ভাইটি ভণ্টি ভাইটিহঁতক দাদাহঁতক চাইকেল এখনকৈ দিব। আমাৰ স্কুললৈ যোৱাৰ বাবে আমাৰ বহুত দিগদাৰী হয় যে সেইবাবে। এতিয়া চাইকেল পালা, এতিয়া কেনেকুৱা লাগিছে? এতিয়া চাইকেল পোৱা পালোঁ কাৰণ বহুত ভাল লাগিছে। হয়, আজি আমি সঁচাকৈ আমাৰ আজি খুব শুভ মুহূৰ্তৰ দিন, কিয়নো আমাৰ এই শ্ৰী শ্ৰী বদলা পদ্মাতা সত্ৰত আমাৰ অসমৰ সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ মুখ্যমন্ত্ৰী সন্মানীয় শ্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱে আমাৰ শিশু বৈষ্ণৱসকলৰ কাৰণে তেখেতে স্কুললৈ অহা যোৱাৰ ক্ষেত্ৰত যি চাইকেল হাতখন প্ৰদান কৰি তেওঁলোকক যি উৎসাহিত কৰিলে, আমি সঁচাকৈ সত্ৰৰ ফালৰ পৰা আমি সত্ৰাধিকাৰৰ লগতে বুঢ়া ভকতৰ প্ৰমুখ্যে আলদ্ৰাসকলৰ লগতে সকলোৱে আমি সঁচাকৈ আনন্দিত হৈছোঁ। আৰু এই ক্ষেত্ৰত তেখেতৰ আমি ভৱিষ্যত জীৱন আমি প্ৰভু ভগৱন্তৰ ওচৰত আমি সেৱা জনাইছোঁ। তেখেতে আমাৰ অসমখনক আগুৱাই নিয়াৰ ক্ষেত্ৰত যি চেষ্টা অব্যাহত ৰাখিছে, তাৰ বাবে আমি পুনৰাই প্ৰভু ভগৱন্তৰ শ্ৰীচৰণত সেৱা জনাইছোঁ। আৰু এই ক্ষেত্ৰত আমাৰ মাধৱদেৱ কলাক্ষেত্ৰৰ সচিব সুদৰ্শন ঠাকুৰীয়াই সকলো সময়তে আমাক পূৰ্ণ সহযোগিতা কৰাৰ কাৰণে তেখেতকো আমি ধন্যবাদ তথা কৃতজ্ঞতা জনাইছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।